মানুহজন পালেগৈ চাগে পেহীহঁতৰ ঘৰত। পেহা আৰু জেঠী কথাখন নক'লেই হ'ল আৰু দেই, ভয়ে লাগি আছে মোক। পেহী মানুহজনী ইমান ভাল, পেহাই পেহীতকৈ একেবাৰে বিপৰীত, কিয়নো মানুহবোৰ এনেকুৱা নাজানো। হে প্ৰভু চাবা আৰু, এইবাৰ যদি পেহাই জেঠী কথাখন লগাই আকৌ ঘৰত কাজিয়া কৰে হ'ল আৰু। মোৰ দেখোন বুকুখন ধপ ধপে কৰি আছে মানুহজন যোৱাৰ পৰা, কি বা হৈছে তাত। পেহাৰ লগত মই এনেও জিদা জিদি হৈ আছোঁ, চেলেঞ্জ কৰি থৈছোঁ, এইফালে ঘৰৰ পৰাও খেদিলোঁ। কি যে হ'ব আৰু, এতিয়া মানুহজন গৈছে বহুত কিবাই লগা পঠিয়াব যেনো লাগিছে মোক, আৰু মনটোৱে মোক তেনেকৈহে কৈছে। মা অ মা, মা কিনো ভাবি আছা, কিবা কাৰোবাৰ লগত কথা পাতি থকা নিচিনা শুনি পালোঁ। হে কাৰ লগতনো কথা পাতিম হয়, হেৰি তই টিকট আগৰ পৰা আহিলোঁ এইবিলাক। অঁ মা আহিলোঁ, হেৰি বাটতে মানে বাসন্তি নগৰক লগ পাইছিলোঁ, বাসন্তি নগৰ বোলে কিবা এটা দি থৈ গৈছে হয়নে, কি দিছেনো মই সুধিলোঁ, কিন্তু নক'লে নহয় মোক কৈছে ঘৰতে গৈ চাই ল'বিগা। অঁ আহিছিলে তাই অলপ আগত গৈছে, হেৰি সেইফালে চা ৱালখনলৈ চা। মা এইখন দেখোন মই, এই বাসন্তি নগৰ এইটোৱে দি থৈ গ'ল মানে, ইমান ধুনীয়া লাগিছে। মা এইখন ফটো কেতিয়া তুলিলে বাসন্তি নগৰে, সৰু কালৰ ফটো, ইমান মৰম লাগিছে। তাকেহে ময়ো একো ধৰিবই নোৱাৰিলোঁ। হেৰি সেইখন ফটো মানে তই যিদিনাখন প্ৰথম স্কুল গৈছিলি যে, সেইদিনাখন তাই আহিছিলে নহয়, তাই বোলে মোবাইলতে সৰুতে ফটো এটা তুলি ল'লে, সেইখন কেতিয়া বনাই আনি দেখাইছে, মইতো আচৰিত, মই বোলো কেতিয়ানো তুলিলি অ এইখন ফটো। ময়ো আচৰিত, আজিলৈকে আমাৰ কাৰোৱে ফটো নাই ঘৰখনত, বাসন্তি নগৰ এখন মোৰ ফটো তুলি আনি দিলে। হে ইমান ভাল বাসন্তি নগৰজনী, সঁচাকৈ মাজনী তাই আমাৰ কাৰণে একেবাৰে ভগৱান নিচিনা, তাইৰ নিচিনা মানুহ আৰু আমাৰ গাঁওখনত পাবলৈ নাই, বহুত সহায় কৰে আমাক দেই। সঁচা মা, বাসন্তি নগৰজনী সঁচাই বহুত ভাল, আমাৰ কাৰণে সঁচাই ভগৱান নিচিনা, ইমান সহায় কৰে। এইফালে কিছুমান মানুহ আছে আমাক দেখিবই নোৱাৰে। মাজনী তাই কিবা বিপদ হ'লে তই চাবি দেই, তই কেতিয়াও নাপাহৰিবি, তোক আৰু মোক বহুত সহায় কৰিছে। মা চাম চাম, কিয়নো নাচাম, আমাক সহায় কৰা মানুহ মই কেতিয়াও পাহৰি নাযাওঁ। মাজনী পাহৰিব নালাগে, সহায়টো মনত ৰাখিব লাগে জানো। মা হেৰি বাসন্তি নগৰ আৰু এটা কথা কৈছে, দেউতা নাই বোলে, ক'ত গ'লনো, অথনি দেখোন আছিলে আমি আহোঁতে। অঁ হেৰি আছিল অথনি আমি আহোঁতে, তাৰপিছত ক'লে বোলে কামো নাই, এইকেইদিন পেহী এটা ঘৰলৈ যায়, সেই পেহী এটা ঘৰলৈ গ'ল, দুদিনমান তাত থাকিব বোলে, কাম নাই যে। মা পেহী এটা ঘৰত বহুত দিন যোৱা নাই ন, তুমি আৰু মই পৰীক্ষা নথকা হ'লে দেউতাৰ লগতে আমি যাব পাৰিলোঁ হয়। তাকে মাজনী মই কৈছিলোঁ দেউতাক বোলো মাজনী পৰীক্ষাটো খতম হৈ লওক, একেলগে যাম দিয়া তিনিওটা, কিন্তু দেউতাইনো ক'ত শুনিব মোৰ কথা, গুচিয়ে গ'ল আমাৰ মেনিয়ে বোলে লগত। মোৰ কাৰণে তোমাকো নিবলৈ বেয়া পায় দেউতাই, মোৰ কাৰণে তোমাকো মৰম নকৰা হ'লো মা। হ'ব মাজনী দুখটো নকৰিবি আকৌ, দে পিছত আমি পৰীক্ষা শেষ হ'লে দুজনী যাম, পেহী আইতা ঘৰতো যাম আৰু মামাহঁতৰ ঘৰতো যাম দেই। হ'ব মা তুমি আৰু মই যাম দিয়া, আৰু মোক নিবলৈ ককা আহিম বুলি কৈছিলে নহয়, আহিবনে নাই জানো। আহিম বুলি কৈছে যেতিয়া ককা কিয় নাহিব, নাহিব। হেৰি মাজনী মোৰ বেলেগ কথা এটাহে চিন্তা লাগি আছে জানো। কি কথানো মা, কি চিন্তা লাগি আছে তোমাৰ। মাজনী মই দেউতাক মানা কৰিছিলোঁ পেহীহঁতৰ ঘৰলৈ যাবলৈ, কিন্তু কিয় জাননে, পেহা ইমান ভাল নহয়, পেহা দেউতাক যি টি কথাখন লগাই দিয়ে, সেইবাৰ যে ইয়াত আহিছিলে পেহা, তোৰ কথা যি টিখন লগাই আছিলে, মোৰ লগত কাজিয়াও হৈ গ'ল পেহা ভাগৰ, সেইকাৰণে মই পেহাক পঠাই দিলোঁ। দেউতাক যি টি কথা লগাই ঘৰত কাজিয়া কৰাইছিলে, মোৰ ভাল নালাগে পেহাক। অঁ পেহা ককাক মোৰো ভাল নালাগে, পেহা মানুহজন বৰ ভাল নহয় মাজনী, পেহী বহুত ভাল। সেই তেতিয়া তোক পঢ়াৰ ক্ষেত্ৰত লৈ ইমান দেউতাক লগালে, দেউতাই সেইকাৰণে তোৰ স্কুলত দিব বিচৰা নাছিলে, বহুত কিবা কিবি কৈছে, সেই বেলেগ মানুহৰ দৰে একে পেহা, নিজৰ মানুহে বুজি নাপায় আৰু, পেহাটো নিজৰ মানুহ, বেলেগ মানুহে ক'ৰ পৰা বুজি পাব, দেউতাৰো ইমান বেয়া নহ'লে তেনে মাজনী। এই বহুত মানুহে যি টি কথা এখন লগাই দিয়ে সেইটোকেহে ভাবি লয়, নিজৰ দিমাগেতো কাম কৰিব লাগে, সদায় লোকৰ দিমাগেদি কিমান কাম কৰিব, সেইটোৱে যদি মই কওঁ মোৰ লগত কাজিয়াখন কৰে। হ'ব মা তুমি আৰু দেউতাৰ লগত মোৰ কথাক লৈ কাজিয়া নকৰিবা, মোৰ আৰু ভাল নালাগে, মই এতিয়া ডাঙৰ হ'লোঁ মা, ময়ো বুজি পোৱা হ'লোঁ, কিন্তু তোমাক এতিয়া দেউতাই যেতিয়া গালি পাৰে, খং কৰে, মাৰিবলৈ আহে, মোৰ তেতিয়া বহুত বেয়া লাগে জানা। কাজিয়া কৰোঁ বুলি ময়ো নকৰোঁ, কিন্তু দেউতাই কেতিয়াবা এনেকুৱা কথা কয়, নকওঁ বুলিও থাকিব নোৱাৰোঁ, বেয়া লাগে ন। মা হ'ব দিয়া, যি হ'বলৈ আছে হ'ব আৰু, পেহাই যদি লগাই দিয়ে সেয়া ভগৱানে দেখিব নহয়, তুমি চিন্তা কৰি নাথাকিবা দিয়া, দেউতাক তাতে দুদিনমান থাকিবলৈ দিয়া শান্তিত। আমাক যি মানুহে হিংসা কৰি আছে সেয়া আমিহে দেখা নাই, কিন্তু ভগৱানে দেখিছে নহয়, এদিন চবকো সেয়া ফল দিব মা। জানো বাৰু সেইটো। অ মা পৰীক্ষাৰ পৰা আহি ভাত খোৱাহে বৰকৈ ভোক লাগিছে এতিয়া দেখোন,
আজি বা কি হল ইমান ভোক লাগে বলো? মা কিবা দালি সবজি আছে নেকি? ভাত কেইটামান খাই লওঁ। নাই নহয় মাজনী, অলপ আছিলে সেয়া দেউতাই খাই গুচি গ'ল। মই ভাবিলো তই নাখা আৰু অথনি খালি যে, হেৰি ৰাতি সোনকালে বনাব লাগিব ৰ। অঁ মা, ৰাতি কি বনাবা চব্জি? চব্জি জানো কি বনাওঁ, আলু পিঁয়াজকেইটা বাহিৰে দেখোন বেলেগ চব্জি একোৱে নাই। হেৰি তয়ো বহুত দিন হ'ল নহয় মাছ মাংস খাবলৈ পোৱা নাই, কাৰোবাক পাওঁ নেকি চাওঁ। সেইদিনাখন ককা যে আহিছিলে, ককাই পইচা 100 টকা দি থৈ গৈছিলে, তাৰে 50 টকা মাংস আনিবলৈকে দি পঠাওঁ নেকি তোৰ কাৰণে? মা নালাগে, সেইটো পইচা থৈ দিয়া, কেতিয়াবা দৰকাৰ হ'ব। হেৰি এতিয়া তুমি আৰু মইহে আছোঁ, আলুকে ফ্ৰাই কৰিবা খাম, একো নহয়। নেখাওঁ যদি বাদ দে আৰু, আলু ভাজি দিয়ে বনাই দিম। হেৰি খোৱা হ'লে যেনিবা কাৰোবাক বিচাৰিলোহেঁতেন। হ'ব মা নালাগে, বেলেগ এদিনে খাম দিয়া, দেউতাও আহক। মাজনী ভৰি হাত ধুই গোঁসাই থপনা ওচৰত চাকিগছ জ্বলাবিচোন, তাৰপিছত পঢ়া টেবুলত বহিবি। হ'ব মা মই জ্বলাই দিম বাৰু। মা মই আগতে ইমান ভাল আছিলো ন দেখিবলৈ? তই আগতে বহুতেই ধুনীয়া আছিলি, একদম গুলিমুলিজনী আছিলি। আহি পালি হ'বলা, আ আ। আমি পৰিলে দেখিবলৈ ভাল, তইনো এতিয়া পৰ নে? একেবাৰে দুটা খাই খাই বহি কথা পাতিম দে। অঁ যোৱা তেন্তে। নাই নাই, এইটো কেনেকে দুখ পালো কবলৈ হলে পেহীয়ে মোক গালিহে দিব দেই, এইটো কব নোৱাৰি।